মই কি কম আসলে ভাবি পোৱা নাই মই এই 2 মিনিট হৈছে খবৰটো পাইছো আৰু মই আসলে ৰৈ কলো মানুহজনি আৰু আমি হয়তো সকলে ভাবিছিলো কোনবা এটা কোনবাখিনি ভাবিছিলো নিশ্চয় তেওঁ ঘূৰি আহিব সুস্থ হৈ আহিব কিন্তু সেইটো হৈ নুঠিল খুবেই এটা মৰ্মান্তিক মোৰ ফালে অকণমান ক'বলৈ অসুবিধা হৈছে হয় বুজি পাইছোঁ কাৰণ কোনেও ভবা নাছিল আমাৰ হাতলৈও এই খবৰটো এনেকৈ আহিছে আৰু তেখেতৰ আচলতে ব্যক্তিত্বটো বৰেই খুবেই সুকীয়া আছিল আৰু হয় এই কথাখিনি আমাক বাৰে বাৰে ক্ৰিয়া কৰে আৰু এই মুহূৰ্তত মই বিশ্বাস কৰিব পৰা নাই এনেকুৱা লাগে কিছুমান খবৰ হয়তো আমি জীৱনটোত শুনো যিখিনি খবৰ আমি যদিও জানো যে সঁচা কিন্তু আমি মানি ল'ব নিবিচাৰোঁ হয়তো মোৰ আজিলৈকে যিমান ঘটনা আজিলৈকে ঘটিছে জীৱনটোত তাৰে মাজত এইটো ঘটনা হয়তো মোৰ সেইটো শাৰীত পৰিব হয় যি হওক এয়া তেখেতৰ নিয়তিত যি থাকে সেইটোৱে হ'ব মই আশা কৰিছোঁ তেখেত য'তে আছে শান্তিত থাকক আৰু এইখিনিতে আমাৰ অকণমান দায়িত্ব আছে হয় বহুত দায়িত্ব আছে তেখেতক আমি কি ধৰণে জীয়াই ৰাখিম তেখেতে যিখিনি কাম কৰিছিল আমি কেনেকৈ সদায় আমাৰ আহিবলগীয়া প্ৰজন্মক দেখুৱাই যাম ময়ো তেখেতৰ সৈতে এটি কাম কৰিবলৈ মোৰ সৌভাগ্য হৈছিল এটি গীত কৰিছিলোঁ আমি বিহুসুৰীয়া আই এম চৰি মই আৰু ইয়াত কি হৈছে ক'ব নোৱাৰিম